হলক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই এতিয়া খাইছোঁ বিস্কুট বিস্কুট এক মিনিট ৰ'ব, এতিয়া হৈ গ'ল। মই এতিয়া যাম স্কুল, চব ৰেডি কৰি হ'লো। স্কুলত তোমাক কি কি শিকাইছে এতিয়া? শিকাইছে ৱা ক খ এ বি চি ডি হয় নেকি? আৰু কোৱা, দৰ্শকক কিবা কোৱা। এতিয়া কি খালা তুমি? এতিয়া কি খালা? ভাত মাংস। আৰু টিফিনত? টিফিনত একো নাই, বা দোকানত কিনিম নেকি? যদি ভাল লাগিছে প্লিজ লাইক আৰু কমেণ্ট কৰিব দেই, লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ কিন্তু নাপাহৰিব। ধন্যবাদ। এতিয়া মই স্কুল যাম, বাই বাই।